ভাল লাগিছে দামটো কবলৈ গৈ আছো ভিডিওটো খালি হেকলৈকে চাই থাকিব যদি ভাল লাগিছে ভিডিওটো অকণমান শেয়াৰ কৰিব নাপাহিব চেনেলটো ছাবস্ক্রাইব কৰিলে মনে পাব এনেকুৱা ধামাকা ধামা ভিডিও পাই থাকিব যিহেতু আৰু চেনেলটো ছাবস্ক্রাইব কৰিলে আপোনালোকে মোৰ কণ্টেক্ট নাম্বাৰ পাই যাব কণ্টেক্ট নাম্বাৰ পাই আপোনালোকে মোক কল কৰি মাল অৰ্ডাৰ কৰিব পাৰিব যিহেতু আমি 10,000 ওপৰত যদি মাল লয় কেনেবাকৈ আপোনালোকে ফ্ৰী ডেলিভাৰী হৈ আছে আপোনালোকে পটাপট অৰ্ডাৰ কৰিব পাৰিব মাল দেখিছে থাকে এইটো ব্লাউজ অফিচ দেখিছে থাকে চেম টু চেম ষ্টাইল দেখিছে থাকে এইটো ব্লাউজ অফিচ আৰু এখন হ'ব আপোনালোকৰ মেখেলাখন দেখিছে এখন মেখেলাখন হ'ব আপোনালোকৰ পূৰা এখন মেখেলা আপোনালোকৰ ডিজাইনটোৱে বেলেগ দেখিছে চাগে ইয়াৰ মেখেলাখনৰ ডিজাইনটোৱে বেলেগ হয় দেখিছে চাওক মেখেলাখন এখন ডিজাইনটোৱে বেলেগ হয় দেখিছে চাগে চব ডিজাইনৰ লগত নিমিলে এইটো দেখিছে চাগে এইটো ডিজাইনটোৱে বেলেগ পূৰা হেভি আহিছে কাপোৰযোৰ পূৰা হেভি আহিছে আপোনালোকে অলপ হেভি কোৱালিটিটো লৈ আহিব কৈছিলে যিহেতু মই অকণমান হেভি কোৱালিটি লৈ আহিবলৈ চেষ্টা কৰিছোঁ আৰু এইখন হ'ব আপোনালোকৰ চাদৰখন দেখিছে এখন আপোনালোকৰ কণ্টেক্টছৰ হ'ব দেখিছে চাগে এখন আপোনালোকৰ চাদৰখন হ'ব কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাওক এখন আপোনালোকৰ চাদৰখন দেখিছে এখন আপোনালোকৰ চাদৰখন কণ্টেক্টছত আছে দেখিছে থাকে এইযোৰ এইযোৰ কণ্টেক্টছত হয় এখন আপোনালোকৰ চাদৰখন হয় দেখিছে এখন আপোনালোকৰ চাদৰখন হ'ব দেখিছে আৰু এইকেইটা হ'ব আপোনালোকৰ ছাইড পটি দেখিছে এইকেইটা আপোনালোকৰ ছাইড পটি হয় কেনেকুৱা লাগিছে কমেণ্ট কৰি যাব আমাক আৰু এইটো এটা এইবিলাক কণ্টেক্টছত দেখিছে থাকে এইবিলাক কণ্টেক্টছত পাই যাব পৰা এইবিলাক কণ্টেক্টছত পাই যাব এতিয়া ফাইনেলি দামটো ক'বলৈ গৈ আছোঁ এইযোৰ দামটো বহুতে এতিয়া শুনিবলৈ ৱেইট কৰি আছে চাগে এতিয়া কালাৰ দেখিছে চাগে পূৰা ধামাকা ধামাকা কালাৰ আছে আমাৰ ওচৰত পূৰা ষ্টক আছে পূৰা মাল যিমান পিছ লাগে ল'ব পাৰিব আহিব আমাৰ দোকানখন আছে ধেমাজি মৈধলত আপোনালোকে এতিয়া ফাইনেলি আপোনালোকে দামটো শুনিবলৈ বাট চাই আছে 1150 টকা এই দামটো হ'ব এই কাপোৰযোৰ আপোনালোকে 1150 টকা ল'ব পাৰিব
আৰু বিজনেসৰ কাৰণে হলে আৰু কমিব কিমান কমিব গম পাইছে থাকে আমাৰ ডাইলগ এটা থাকে থাকে কিমান কমিব ঠিক আছে কিমান কমিব আপোনালোকেও 1150 টকাত মোৰ পৰা নিবলৈ দিব পাৰিব কাষ্টমাৰক ইমানটো দাম কমি